Hey, dosto, eh Amri dulu deh mau gali cula ya si sahok tar. Iya, wah. Morning dosto, welcome back to my YouTube channel. Bidul soal, ada itu nih sih. Morning bridge, dekha bisa nih apa loke? Tuh ya tuh lere Amri gue ya suhu, ada upur lere ahi ya si Dimpu Borua. Not only Dimpu Borua, mana Minmoy ahi ya si. Ada itu ya Dimpu Moy Minmoy, Amri hokolo milih gue ya suhu. Ohom mekhalo himan dokter kayak kan gaul loi. Ada si gaul kono si Manikgon, sabna loke nama nih sih nih sih. Ada tapi, ada berapa tadi ya ada onustan aja don kuli sih. Baik kono onustan, apna loke jani hokolo. Hey onustan loi গৈ আছো আৰু মানে পূজাখন কেনেকৈ কৰে বা কি হয় নহয় সকলোখিনি দেখাবলৈ চেষ্টা কৰিম আজি তো বলক আমি বাইক বুজাক চিনতি আজিৰ ভিডিওটো আৰম্ভ যোৱাৰ আগতে এবাৰ জনগণক চিনাকি কৰি দিছো হেয়া হিমাংশু পাল এনটি 20 ঘৰৰ আপোনালোকে চিনিয়ে পাই তো পিছত বিপুল আছে আৰু এবিনে অজয় আৰু এতিয়া আমি সারিয়ে লগ হৈ গৈ আছো প্ৰথমতে নৰনৰণ ব্ৰিজলৈকে মানে ডিম্পু তাৰে লৈকে আহিব তাৰ পিছত ডিম্পুক লৈ যাব লাগিব মানিকগঞ্জ কাৰণে কিন্তু নৰনৰণ ব্ৰিজ তো ইয়াতে গাড়ী ৰখা লাগিব কাৰণ হিতু সেইটো নেবি আৰু তো ইয়াৰ পৰা মানে ব্ৰিজখন বেছি দূৰ নহয় আৰু 200 মিটাৰ মান হ'ব তো এনেকৈ আহিব আৰু আৰু থৰি দেৰ বাৰ অপেক্ষা কৰি নেকি বাৰ আগে ডিম্পু কা নেয়া থাৰ ikan ayo lu nutun tar ya finally lok palu dimpuk oh hai oh eh gari hal gini gimana dimpuk hal ek mah hanai hobo an oh ya ek mah hal pada mana ya khasi lalu dimpuk taro dutim dimpuk taro salam tuh ketika aji akadu puron huja buar wajah ya itu kami baiko ucat gue ya suara malah kolon ane mone mor plan tuh asil buati di jauh itu jetu meridul tako jabu ikhal dia iya luar oh buria itu mau ngomong aja deh মই চাঞ্চল হলো আৰু আজি আমাৰ পাইলট হৈছে মিনময় তো আপোনালোকে চিনিয়ে পাই আহিছে মিনময় গোৱালপাৰাত আহিবিছে না আগতে গোৱালপাৰাত এনেই আছো কিন্তু এই ইফালে অহা নাই ইফালে গুৱাহাটী হৈছিল বঢ়িয়া বঢ়িয়া তো আজি দেখাম আৰু কৌশিক আছে হাই ভাবিলো ৰাতিপুৱাই পুৱাই পঞ্চৰত্ন ৰিজৰ্টতে কিবা এটা খুৱাই লৈ যাওঁ ডিম্পু মিনময় কৌশিক এনেকৈ কিন্তু ৰিজৰ্টখন অলপমান দেৰিকৈ মানে কি কৰিছে আৰু বৰ্তমান বন্ধ হৈ আছে গতিকে ইয়াত নহ'ল এটা বেলেগ ঠাইত যাব লাগিল আৰু কিবা এটা খাবৰ কাৰণে প্ৰাকৃতিক পৰিৱেশৰ মাজে মাজে সেই গাঁওখনলৈকে সন্মুখত দেয়া হৈছে বলবলা মানে চিনাৰিটো অলপ কিবা বেলেগ থাৰৰ অভিজ্ঞতাৰ বিষয়ে অলপমান খুবই ভাল কিন্তু যা তিরি চলি আছে অলপ প্রবলেম হবো তিরি তুই মেখলা চেখলা দাঙি ফেলে হ্যাঁ দিন মুখ থাকো উইঙ্গার উত্তরে যেহেতু শীত কিন্তু এনে নর্মেল যদি আপনি অ্যাডভেঞ্চার পেয়ারা হয় আপনি লব পারে বেস্ট হয় মাইলেজ মাইলেজ এই দেখা থাকব পারে মাইলেজ দেখাই দিন থাকবো এই তেল যিমানে নাখাওক মাইলেজ যিমানে নিদিয়ক কিন্তু থাৰ ইজ থাৰ সন্মুখত এইখন হৈছে আমাৰ গাড়ী কিন্তু আমাৰ গাড়ীয়ে যিটো কৰিব নোৱাৰে সেইটো থাৰে পাৰে এই চাওক অফৰত মানে ইফালে যে নুমাই দিল ডিম্পুই মানে টেষ্টিং কৰিবৰ কাৰণে বাকী গাড়ীবিলাকে পকী ৰাস্তাৰে আহি আছে আৰু আমি গৈ আছোঁ অফৰত ইফালে দি এনেকৈ তো অলপ আগেদি উঠাই দিম আৰু সঁচাকৈ মানে গমেই নাপায় আৰু যে ইমান বেয়া ৰাস্তাৰে আহি আছোঁ তো এয়াই হৈছে থাৰ তো থাৰত বহুত উঠিলোঁ এইবাৰ অলপমান থাৰ চলাই চাওঁ দোস্ত এই আমৃদুল দাই মোৰ গাড়ী চলাই আছে চাওক থাৰ আৰু থাৰ চলাই চলাই কৃষ্ণাই বজাৰৰ পৰা এটা ৰাস্তাৰে সোমাই আহিলোঁ আৰু পৰিৱেশটো চাওক না কি ধুনীয়া লাগিছে মানে এইটো চাইডে মই অহা নাছিলোঁ আগতে সঁচাকৈ বহুত ধুনীয়া আৰু ডিম্পুৰ পৰা ভিডিঅ' কৰাত লাগি গৈছে মানে ডিম্পু মানে পাগলা হৈ গৈছে এইবিলাক ঠাই দেখি ইমান চাফ চিকুণ মানে ভাল লাগিছে কিবা এটা এই ঠাইখিনি আর তিয়া গই আছো এনেকে বর্তমান আমি মেঘালয় আছো অসমত নহয় আর রিমিরা কেন গয়া জায়গাখিনি বহুত বহুত ধুনিয়া জায়গা কি কম আর মানে একদম মন মনোমুগ্ধকর হৈ যোৱা জায়গা ও মানে ৰাংচামৰা নিচিনা একদম চাফ চাফ চিকুণ ঠাইবিলাক আৰু সন্মুখত যে গাড়ীখন দেখিছে তো এই গাড়ীখনেৰে দীপান্দিতা বাইদেউ আমাক মানে গাইড কৰি লৈ গৈ আছে আৰু কেনেকৈ যাব লাগে আৰু এনেকুৱা প্ৰাকৃতিক পৰিৱেশ দেখি ডিম্পুৰ মুখৰ পৰা গানো লাগিছে শুনি লওক অলপমান অতি মনোমুগ্ধ এই মিনময় কিয় মনে মনে আছে আৰু আমি মেঘালয়ত সোমালো আগৰ পিনে একবাৰ চাওক পৰিৱেশ সেয়া চাওক গছ গছনি আৰু এনেকুৱা প্ৰাকৃতিক পৰিৱেশৰ মাজে মাজে আহি পাই গলো দীপান্বিতা বাইদেউৰ ঘৰ তো ইয়াতে অলপ সময় ৰেষ্ট লৈ তাৰপিছত অনুষ্ঠানলৈকে যাম আৰু আপোনালোকক দেখাবৰ কাৰণে তো এয়া হৈছে দীপান্বিতা বাইদেউৰ ঘৰ তো এখন হৈছে দীপান্বিতা বাইদেউ তো বাইদেউহঁতৰ ঘৰত অলপমান ইয়াতে ৰেষ্ট লৈ এতিয়া মানে যাম আৰু প্ৰগ্ৰামত কিমান দূৰ ইয়াৰ পৰা ইয়াৰ পৰা বেছি দূৰ নহয়
তো দীপানদিতা বাইদেউৰ ঘৰত এবিলাক জুস খাব দিলে আমাক সো থ্যাংক ইউ দীপানদিতা বাইদেউ আৰু মিনময়ো মানে কি অলপমান মুৰচুৰ অলপ ষ্টাইল কৰি আছে জাগে মিনময় ঠিক আছে আৰু এলক আহিছিল এলক মানে ভলেন্টিয়াৰ অনুষ্ঠানটোৰ আৰু ডিম্পুক লগ ধৰিবৰ কাৰণে আহিছিল নাম চাম লিখা নাই তো বঢ়িয়া ফেছলোৱা হৈ গ'ল এতিয়া গৈ আছো আমি য'ত মানে পূজাটো আয়োজন কৰিছে তেওঁলোকে তাৰলৈকে আৰু আমাক অলপমান ৰাস্তাৰ পৰা চাইড কৰি থৈ দিল বৰ্তমান মানে চিএম আহি আছে সেইকাৰণে মানে যিটো অনুষ্ঠানত আমি আহিছো সেই অনুষ্ঠানটোতে মানে চিএমও আহিছে মেঘালয় চিএম কমৰেড চাংমা থাকে মই নামটো ভালকে নাজানো ভুল হব পাৰে তো তেখেত আহিল এইখন গাড়ীৰে কিয়া কাৰ্নিভেল তো বৰ পিছপিনে বাইক মেলা য'ত মানে আয়োজন কৰিছে কিন্তু মস্ত বৰষুণ আহি গ'ল আৰু সন্মুখত এই এণ্ট্ৰি গেটখন চাওক না মানে কি ধুনীয়া লাগিছে কিবা অলপ বেলেগ ধৰণে বনাইছে ওপৰত এইবিলাক মানে সৰু সৰু এনেকুৱা ঘৰ বনাই দিছে তো এইখনতে এতিয়া যাব লাগিব আৰু এতিয়া এনেকে গৈ আগত হৈ আছে মানে ফেষ্টিভেল আৰু যিহেতু ইয়াতে চিএম আহিছে গতিকে এইবিলাক মেঘালয় পুলিচৰ সেই আৰু এই বাইকখন অনুষ্ঠানত যিবিলাক ষ্টেজ বনাই চাওক না সেই মুম্বাইৰ ষ্টাইলত মানে বহুত ডাঙৰ ডাঙৰ ষ্টেজ বনাই এইবিলাকত কিবা কিবি প্ৰগ্ৰাম হয় বাহিৰৰ মস্ত বৰষুণ মুম্বাই মই ইয়াতে অলপমান ৰৈ আছো আৰু ডিম্পু গৈছে ষ্টেজৰ ওপৰত তাতে আছে আৰু কিবা কিবি অলপমান ঢাকন ঢাকন দিব এনেকুৱা আৰু এইপিনেদি চি এম ছাৰো আহি পালে মানে মেঘালয় চি এম তো তেখেতক সেই চালামি দিয়ে বুলি যে কয় পুলিচে তো সেই দিব আৰু অনুষ্ঠান এটা এনেকুৱা কিন্তু আমাৰ দুৰ্ভাগ্য যে আমি আহিবৰ আগতে পূজা শেষ হৈ গ'ল মানে ৰাতিপুৱা সোনকালে হৈছিল কিন্তু আমি অলপ দেৰিকে আহিলো তো পূজাখিনি আপোনালোকক দেখুৱাব নোৱাৰিলো বাইশ পূজাটো হৈছে মানে আমাৰ যেনেকুৱা অসমীয়াৰ বিহু আছে তো সেনেকুৱা ধৰণৰে মানে ৰাভা জনগোষ্ঠীৰ এটা অনুষ্ঠান মানে সেনেকুৱা এটা ফেষ্টিভেল আৰু ইয়াতে হৈছিল পূজাখিনি অলপ ৰাতিপুৱাই হৈ গ'ল আমাৰ সৈতে অলপ দেৰি হ'ল তো পূজা শেষ হৈ গৈছে আৰু সন্ধিয়াৰ সময়ত এটা অনুষ্ঠান আছে সেই জুইৰ ওপৰেৰে যে মানুহবিলাক দৌৰি আৰু এনেকুৱা তো সময় যদি হয় আপোনালোকক দেখুৱাই দিম ধুনীয়াকে এখেত হৈছে ৰাজেশ্বৰ ৰাভা আৰু এখেতে অলপমান পূজাখনৰ বিষয়ে কৈ দিব মানে কেনেকে পাতে বা কি ধৰণৰ অলপমান কৈ দিব অলপমান দেখাই দিবচোন আয়া চিচুৰণী আয়া তামাই আয়া চাম্পাই আয়া চাৰি দাদুৰি ৰংবুদি ৰংমাৰি চাইমাৰি খুচুৰি নাগাটি যুযুগুঞ্চ বুধা আকৌ আমাৰ এইটো এই পূজাটো কিহৰ কাৰণে কৰে এইটো এইটো হ'ল আমাৰ আমি জুম খেতি কৰো জুম খেতিৰ কাৰণে পোক পৰুৱা নহওক বুলি বা কিবা গাহৰি বা জংঘলীয়া গাহৰিবিলাক আহি না যেনিবা তাতে আমাৰ কিবা মাকৈ থাকিব বহুত বস্তু থাকিব এতিয়া হাতী বা যিকোনো জীৱ জন্তু জংঘলীয়া বস্তুকেইটা তাক তাৰমানে খাব নৰক বুলি আমি আগতে আমি প্ৰাৰ্থনা কৰি লৈ থাকো এই আমাৰ তেৰটা দেৱীক পূজা কৰি হেনা আমি যেন বছৰিকে আমাৰ আয় হয় ভাল হওক বুলি আমি তাহাঁতক প্ৰাৰ্থনা কৰি এই পূজাখন কৰি থাকো মেইনলি মানে খেতি বাতিখিনি যাতে কোনো অনিষ্ট নহয় আৰু কোনো জীৱ জন্তুৰ পৰা তো সেইকাৰণে কৰা হয় নহয় তো সেইটোৱে উদ্দেশ্য যিটো মানে সন্ধিয়া জুইৰ ওপৰেৰে খোজকাঢ়িব সেইটো অগ্নি পৰীক্ষা বুলি কোৱা হয় আৰু অগ্নি পৰীক্ষা কৰাৰ আগত আৰু এটা প্ৰগ্ৰাম হয় সেইটো মানে ইয়াত গছবিলাক যে দেখিছে তো ইয়াতে কি কৰা হ'ব ইয়াত তাৰমানে আমি খুদ্ৰৰ লগত যুদ্ধ কৰা ঠাইটো হৈ যায় এই গছৰ ঠানিবিলাক আমি ভাঙি পেলাম ইয়ে কেনে গোটাই ঢালি পেলাই মানে কৰবাত লৈ যাম শিকাই তাৰমানে আমি শত্ৰুকেইটাক মাৰি তাতে কাঠ সংসাৰ কৰি দিলোঁ কাঠ সংসাৰ কৰাৰ পিছত এনেকুৱা অশান্তি মন হৈ আহে কি তাৰমানে গুৰুমূৰ্তিটো আমাৰ নাথামে তেতিয়া ভৰিৰে গুচকি পেলাই হেন আমি শেষ কৰি দিওঁ তেতিয়াহে আমাৰ অলপ শান্তি লাগে ঠিক আছে তো পূজাখিনি দেখাই দিলোঁ আপোনালোকক এতিয়া গৈ আছো ফুড ফেষ্টিভেল আৰু ময়ো জীৱনত প্ৰথমবাৰ দেখি পালো মানে বাইশ পূজা পূজা দেখা নাপালো কিন্তু এনে কেনেকে আয়োজন কৰি কিনে গম পালো আৰু এইবিলাক কিবা কিবি দোকান দিছে ট্ৰেডিচনেল ফুড ইয়াত বিভিন্ন ধৰণৰ বস্তু আছে ইয়াতে বিভিন্ন ধৰণৰ বস্তু আছে ব্লেক ৰাইচৰ যিটো কি ৱাইন নেকি ৰাইচ ৱাইন বঢ়িয়া আৰু এইবিলাক আছে এইটো কি মানে এই দোকানখনত যিবিলাক বস্তু আছে সেই বস্তুবিলাক বেছিভাগ কলা চাউলেৰে বনোৱা এইবিলাক কলা চাউলেৰে বনোৱা জিলাপি কেক আছে লগতে এইবিলাক চিৰা আছে এনেকুৱা মানে ভুজিয়া কিবা কিবি বস্তু আছে আৰু এই দোকানখনত যিটো ভিৰ লাগিছে এইবিলাক কিন্তু সেই বস্তু কিনা ভিৰ নহয় ডিম্পু অহা ভিৰ মানে ডিম্পুক চোৱা ভিৰ এইবিলাক আৰু এতিয়া কিবা এটা খাই আহোঁ আৰু খাই অহাৰ পিছত আপোনালোকক সেই সন্ধিয়া যিটো মানে প্ৰগ্ৰাম হয় আৰু ইয়াতে জুইৰ ওপৰেৰে এনেকৈ খৰচ কৰা তো সেই প্ৰগ্ৰামটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ তপন প্ৰথমতে অলপমান পেট পূজা কৰি আহোঁ সেইপিনেদি গৈ
আপনা লৈ লৈলো দেখাব লাগে আৰু ভাল হৈ যাব লাগে আৰু আপোনালোকক দিনত যে দেখুৱাই দিছিলোঁ গছকেইডাল লৈ যোৱা হয় আৰু সন্মুখত যে দেখিছে তো এইখিনি ঠাইত এনেকৈ জুই লগাই তাৰে ওপৰেৰে মানে মানুহবিলাক এনেকৈ অহা যোৱা কৰে দৌৰি থাকে বা খোজকাঢ়ি থাকে এনেকুৱা মানে কিবা এটা নিয়ম আছে মই ভালকৈ নাজানো তো আজি মই প্ৰথম দেখিলোঁ বাইক পূজা সঁচাকৈ বহুত ভাল লাগিল তো আপোনালোকে সময় পালে অহা বছৰ আহি যাব ইয়ালৈ মানে মানিকগঞ্জ গাঁৱলৈ আৰু গাঁওখনো বহুত ধুনীয়া আপোনালোকে আহিলে চাব পাৰিব আৰু এতিয়া ডিম্পুক আমাৰ ঘৰত লৈ যাব লাগে আৰু ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ তো বাই বাই।